মানে কালি অসমৰ উচ্চ শিক্ষা ডিপাৰ্টমেণ্টই মিছেছ সুমিত্ৰা দেৱ তেখেতে ডাইৰেক্টৰ অফ হায়াৰ এডুকেশ্যন তেখেতে কি কৰিছিলে এটা নিৰ্দেশ জাৰি কৰিছিলে যে অসমত অসমত মানে আপোনাৰ হাইস্কুলবিলাকত বা হায়াৰ ছেকেণ্ডেৰীবিলাকত বা কলেজবিলাকত নিৰ্দেশ জাৰি কৰিছিলে উচ্চ শিক্ষা বিভাগৰ ডাইৰেক্টৰে সুমিত্ৰা দেৱে নিৰ্দেশ জাৰি কৰিছিলে যে এতিয়াৰ পৰা কলেজ এখনত চাকৰি পাবৰ কাৰণে অসমৰ স্থায়ী বাসিন্দাৰ প্ৰমাণ পত্ৰ বা পি আৰ চিৰ কোনো প্ৰয়োজন নাই এইটোক লৈ সমগ্ৰ অসম জুৰি ব্যাপক প্ৰতিবাদ হৈছিলে আৰু ব্যাপক প্ৰতিবাদৰ ফলস্বৰূপে অসমৰ মুখ্যমন্ত্ৰী আৰু অসমৰ শিক্ষামন্ত্ৰীয়ে কালিৰ উচ্চ শিক্ষা বিভাগৰ যিখন জাননী আজি সেইখন নাকচ কৰা হ'ল বুলি ঘোষণা কৰিছে কিন্তু দুৰ্ভাগ্যৰ কথা যে নাকচ কৰিবলৈ গৈ তেখেতসকলে মিছা কথা কৈছে মিছা কথা এইকাৰণেই কৈছে যে ডক্টৰ ৰণোজ পেগু আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে যে তেওঁলোকক নজনোৱালৈকে নজনোৱাকৈ উচ্চ শিক্ষা বিভাগে এনেকুৱা ধৰণৰ জাননী জাৰি কৰিছে এইটো সম্পূৰ্ণ মিছা ডাক্টৰ ৰণোজ পেগু আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসমৰ ৰাইজক সম্পূৰ্ণৰূপে আভুৱা বাঢ়িছে মিছা কথা কৈছে কাৰণ এই যিখন জাননী যিখন জাননীত উচ্চ শিক্ষা বিভাগৰ পৰা সুমিত্ৰাদেৱ ডাঙৰীয়ানীয়ে ডাইৰেক্টৰে প্ৰচাৰ কৰিছিলে সেইখনতে স্পষ্টকৈ লিখি থোৱা আছে যে সেইটো তেখেতৰ কথা নহয় গভমেণ্টে তেখেতক ডাইৰেকশ্যন দিছে এই নিৰ্দেশটো দিবৰ কাৰণে মই বাক্যটো গাই দিলে আপোনালোকে দেখিব তাত লিখিছে সুমিত্ৰাদেৱ দ্য প্ৰিঞ্চিপাল অল অসমৰ সকলো প্ৰিঞ্চিপাললৈ লিখিছে উইথ ৰেফাৰেন্স টু দি ছাবজেক্ট চাইটেড এব'ভ আই এম ডাইৰেক্টেড টু ইনফৰ্ম ইউ ডেট তাত কোৱা হৈছে আই এম ডাইৰেক্টেড টু ইনফৰ্ম ইউ ডেট পাৰ্মানেণ্ট ৰেচিডেঞ্চিয়েল চাৰ্টিফিকেট ইজ নট মেণ্ডেটৰী ফৰ এপইণ্টমেণ্ট অফ এচিষ্টেণ্ট প্ৰফেচাৰ চ' এণ্ড শ্ব' ছ' এণ্ড শ্ব' তাৰমানে তাতে অতি স্পষ্টভাৱে ডাইৰেক্টৰ হায়াৰ এডুকেশ্যনে কৈছে যে অসম চৰকাৰে তেওঁক নিৰ্দেশ দিছে আৰু অসম চৰকাৰৰ নিৰ্দেশটো আপোনালোকক আমি জনাইছোঁ এজ ডাইৰেক্টেড এনেকৈ বুলি স্পষ্টকৈ লিখি দিছে গতিকে এইটো যে উচ্চ শিক্ষা ডিপাৰ্টমেণ্টৰ ডাইৰেক্টৰৰ নিৰ্দেশ নহয় এইটো যে অসমৰ মুখ্যমন্ত্ৰীৰ নিৰ্দেশ এইটো যে অসমৰ শিক্ষামন্ত্ৰীৰ নিৰ্দেশ এইটো কথা স্পষ্ট কিন্তু যেতিয়া সমগ্ৰ অসম যদি প্ৰতিবাদৰ ঢৌ উঠিলে যেতিয়া সমগ্ৰ অসমৰ মানুহে ক'লে যে বিজেপিয়ে জাতি মাটি ভেটি ৰক্ষা কৰিম বুলি ক'বলৈ আহিছিলে এতিয়া জাতি মাটি ভেটি ৰক্ষা কৰাৰ পৰিৱৰ্তে অসম চৰকাৰৰ চাকৰিকেইটাও এতিয়া ইউ পি আৰু বেংগল আৰু বিহাৰৰ মানুহক দিবলৈ লৈছে আমি অসমীয়া মানুহে কি দাবী কৰি আছিলোঁ অসমৰ মানুহে দাবী কৰি আছিলোঁ যে কেন্দ্ৰীয় চৰকাৰৰ চৰকাৰ চৰকাৰৰ যিকেইটা চাকৰি যেনেকৈ ৰে'ল বিভাগৰ চাকৰি সেইকেইটা তৃতীয় আৰু চতুৰ্থ চাকৰিটো আমাৰ অসমৰ মানুহৰ কাৰণে সংৰক্ষণ কৰিব লাগে বিজেপিয়ে জাতি মাটি ভেটি ৰক্ষা কৰিম বুলি কৈছিলে এতিয়া উল্টাই কি কৰিলে অসম চৰকাৰৰ চাকৰিকেইটাও তেওঁলোকে এতিয়া ভাৰতীয় মানুহৰ কাৰণে মুকলি কৰি দিছে আৰু সেইটো কালি নিৰ্দেশ দিছিলে কিন্তু কালি নিৰ্দেশ দিয়াৰ পাছত সমগ্ৰ অসম জুৰি প্ৰতিবাদ হ'ল আমিও প্ৰতিবাদ কৰিলোঁ বিভিন্ন সংগঠনে প্ৰতিবাদ কৰিলে বিশেষভাৱে ৰাইজে সচেতন শিক্ষিত ৰাইজে ছ'চিয়েল মিডিয়াত সাংঘাতিক ধৰণে প্ৰতিবাদ কৰিলে আৰু আজি অসমৰ মুখ্যমন্ত্ৰীয়ে তেওঁলোকৰ যি জাননী আছিলে সেই জাননীখন উঠাই ল'বলৈ বাধ্য হ'ল এতিয়াও শিক্ষা শিক্ষামন্ত্ৰী আৰু অসমৰ মুখ্যমন্ত্ৰীয়ে কৈছে যে তেওঁলোকে নজনাকৈ উচ্চ শিক্ষা বিভাগে এই কামটো কৰিছিলে কেতিয়াও নহয় এই জাননীখনত লিখি থোৱা আছে যে গভমেণ্টৰ নিৰ্দেশ অনুসৰিহে আচলতে তেওঁ এই কথাখিনি কৈছে সুমিত্ৰা দেৱ আপোনাৰ আপোনাৰ উচ্চ শিক্ষা বিভাগৰ ডাইৰেক্টৰে কৈছে সঞ্চালকা সঞ্চালিকাই কৈছে সেই কথাটো উল্লেখ কৰি থোৱা আছে আৰু এতিয়া বিজেপিয়ে এই কামটোৱেই কৰে সদায় আগতে আপোনালোকে সকলোৱে জানে যে সৰ্বানন্দ সোণোৱালৰ দিনত মাজুলীত গৈ বিহাৰৰ ল'ৰাই এল পি স্কুলত পঢ়াবৰ কাৰণে মাষ্টৰ চাকৰি পাইছিলে তেওঁ না অসমীয়া ভাষা জানে না মিচিং ভাষা জানে মিচিং গাঁৱত এল পি স্কুলৰ মাষ্টৰ পাইছে হিন্দী ভাষাহে জানে তাৰ বাহিৰে আন একো ভাষা নাজানে এইটো মানে বিজেপিৰ কি এক দেশ এক শাসন ব্যৱস্থা এক দেশ এক ধৰ্ম এক দেশ এক সংস্কৃতি এক দেশ এক ভাষা এই যিটো বিজেপিৰ যিটো থিয়ৰী যে গোটেই পান ইণ্ডিয়ান আইডেণ্টিটি সেই সৰ্বভাৰতীয় যিটো পৰিচয় সেই পৰিচয়টোক ঢাকি দিব জাপি দিবৰ কাৰণে এই কাম কৰিছিলে আৰু এতিয়া যেতিয়া অসমৰ মানুহে মাৰ দিলে তেওঁলোকক উল্টাই ধৰিলে মাহৰ মাৰ দেখি কি তিলে বেত বেত মেলা বুলি কয়নে নাই মাহৰ মাৰ দেখি তিলে বেট মেলিলে যেতিয়া গোটেই অসমৰ মানুহ জাগি গৈ থ'ল যে বিজেপিয়ে আমাৰ চাকৰিকেইটা খাই পেলাব খুজিছে অসমৰ মানুহক চাকৰি নহয় ইউ পিৰ মানুহক চাকৰি দিবলৈ লৈছে বিহাৰৰ মানুহক চাকৰি দিবলৈ লৈছে পশ্চিমবংগৰ মানুহক অসমীয়া অসম অসমৰ চাকৰিকেইটা দিবলৈ লৈছে এই বুলি যেতিয়া হাল্লা লগাই দিলে আৰু চৰকাৰক আমি নামানো বুলি ক'লে তেতিয়াই হিমন্ত বিশ্ব শৰ্মা চৰকাৰ হিমন্ত বিশ্ব শৰ্মা আৰু ডাক্টৰ ৰণোজ পেগুৱে এতিয়া আনৰ ওপৰত দুখ জাপি দি চৰকাৰখনৰ দায়িত্বটোৰ পৰা আঁতৰিব খুজিছে আমি চৰকাৰক সকীয়াই দিছোঁ যে তেওঁলোকৰ বিজেপি আৰ এছ এছৰ যিটো এক দেশ এক শাসন ব্যৱস্থা এই নীতি অসমত নচলিব ইয়াৰ চাকৰি অসমৰ মানুহৰ কাৰণে সংৰক্ষণ হ'ব লাগিব বৰং কেন্দ্ৰীয় চৰকাৰৰ যি তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ চাকৰি সেইটো আমাৰ অসমৰ মানুহৰ কাৰণেহে সংৰক্ষণ হ'ব লাগিব স্থানীয় মানুহৰ কাৰণে সংৰক্ষণ হ'ব লাগিব ইয়াত তেওঁলোকে যিটো কৈছে যে ইয়াত স্থায়ী বাসিন্দাৰ প্ৰমাণ পত্ৰ নালাগে এক নম্বৰ কৈছে দুই নম্বৰ কৈছে যে আপোনাৰ মেণ্ডেটেৰী নহয় ভাষাটো ভাষা জ্ঞানটো আগতে আছিলে কি অসমত যদি চাকৰি পাবলৈ হয় অসমীয়া ভাষাটো জানিব লাগে এতিয়া তেওঁলোকে হিন্দী ভাষাৰ মানুহবিলাকক ইয়াত চাকৰি দিবৰ কাৰণে বিজেপি আৰ এছ এছৰ সেই নাগপুৰৰ মানুহকেইটাক ইয়াতে আৰ এছ এছৰ মানুহকেইটাক চাকৰি সোমোৱাবৰ কাৰণে যাতে ইয়াত দুই নম্বৰী পলিটিক্স সদায় সাম্প্ৰদায়িক পলিটিক্স সদায় কৰি থাকিব পাৰে তাৰ কাৰণে সিহঁতি এইবিলাক বদলাই আছে গতিকে একদম স্পষ্ট কথা যে চৰকাৰে মাৰ খাই ৰাইজৰ পৰা প্ৰতিবাদৰ মুখামুখি হৈ এতিয়া তেওঁলোকে অসমৰ চাকৰিকেইটা বেলেগৰ মানুহক দিবলৈ লোৱা যিটো ব্যৱস্থা আছিলে সেইটোৰ পৰা আঁতৰি আহিবলৈ বাধ্য হ'ল